हाय फ्रेंड्स अपनालोक सकलोके अहोमिया हाउस वाइफ चेनेलर नतुन एटा भिडिओ लै स्वागतम जनालो आशा राखिछो अपनालोक सकलो भाले आसे आजि मय एटा भिडिओ स्टार्ट करिबोले लैछो आजि मय एइ भिडिओटुत अपनालोकक देखुवाम जे जदि अपनालोकर हात भरि कला परिसे बा पिठी डिङि आदि कला परिसे सानबान होइसे बा कला सामनि परिसे तेतिया हले अपनालोके एने अवस्थात कि करिले हात भरि पिठी डिङि आदि सालखन मुखर सालर लगत मिलि थाकिब जदि आमार मुखर सालखनर लगत हात भरि सालखन निमिले बा डिङिर सालखन पिठीर सालखन निमिले तेतिया हले देखिबोलै बेया हय आरो এই যিটো ৰিমেডি দেখুৱাম সেই ৰিমেডিটোত তিনিটা প্ৰচেছ আছে তিনিওটা প্ৰচেছ কৰিব লাগিব তিনিওটা প্ৰচেছ কৰিলে আপোনালোকৰ স্কিনখন গোটেই বডিৰ স্কিনখন হাইড্ৰেট হৈ থাকিব এই তিনিওটা প্ৰচেছ যদি আপোনালোকে কণ্টিনিউ এক সপ্তাহ কৰে তেতিয়াহ'লে আপোনালোকৰ যিটো কলা তৰপ পৰিছে কলা চামনি পৰিছে বা চানবাৰ্ণ হৈছে স্কিনত তেতিয়াহ'লে সেই সকলোবোৰ আঁতৰি যাব ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট আছে আপোনালোকে যদি মোৰ এই অসমীয়া হাউচৱাইফ চেনেলটো নতুনকৈ চাইছে বা নতুনকৈ চাবলৈ আৰম্ভ কৰিছে আগতে ছাবস্ক্ৰাইব কৰি থোৱা নাই তেতিয়াহ'লে সোনকালে সোনকালে আহক আৰু মোৰ অসমীয়া হাউচৱাইফ চেনেলটো এটা ছাবস্ক্ৰাইব কৰি দিয়ক ছাবস্ক্ৰাইব কৰিবলৈ হ'লে ৰঙা আখৰে লিখা ছাবস্ক্ৰাইব বুটনটো টিপি ওচৰতে থকা বেলটো টিপিবলৈ নাপাহৰিব বেলটো টিপি দিলেহে মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকলৈ গৈ থাকিব আৰু আপোনালোকে ভিডিঅ'সমূহ ধুনীয়াকৈ চাই থাকিবলৈ পাব এতিয়া আহোঁ ভিডিঅ'টোৰ মাজলৈ এইখিনিতে আপোনালোকক এটা কথা কৈ থওঁ আমি আমাৰ স্কিনখনত বাহিৰত কিবা লগোৱাৰ আগতে আমাৰ ভিতৰখন স্কিনৰ ভিতৰখন শৰীৰৰ ভিতৰখন আমি হাইড্ৰেট কৰি ৰাখিব লাগে হাইড্ৰেট কৰিবলৈ হ'লে আমি প্ৰচুৰ পৰিমাণে পানী খাই থাকিব লাগে পানী খাই থাকিলে আমাৰ শৰীৰটো হাইড্ৰেট হৈ থাকে অকল পানী খোৱাটোৱেই নহয় ছিজনৰ যিবিলাক ফ্ৰুট সেইবোৰ খাব লাগে আৰু লগতে কেঁচা ভেজিটেবল খাব লাগে যি কেঁচা ভেজিটেবল মানে মই কিহৰ কথা কৈছোঁ আপোনালোকে বুজি পাইছে ছালাডজাতীয় যিখিনি আমি ছালাডত খাওঁ কেঁচা ভেজিটেবল সেইখিনি খুব খাব লাগে তেতিয়া আমাৰ শৰীৰটো ভিতৰৰ পৰা হাইড্ৰেট হৈ থাকে যেতিয়া আমাৰ শৰীৰটো ভিতৰখন হাইড্ৰেট হৈ থাকিব তেতিয়া আমি যদি বাহিৰত কিবা এটা পেক লগাওঁ বা বাহিৰৰ পৰা আমি স্কিনখনৰ যত্ন কৰোঁ তেতিয়াহ'লে সোনকালে ভাল এটা ৰিজাল্ট পাব পাৰোঁ তেতিয়া আমাৰ বডিটো ইণ্টাৰনেলি হাইড্ৰেট হৈ থাকিব আৰু আমাৰ স্কিনখন বহুত ধুনীয়া দেখিব তিনিটা ষ্টেপ দেখুৱাম এই তিনিওটা ষ্টেপ আপোনালোকে সপ্তাহটো সদায় কৰিব প্ৰথম সপ্তাহত আপোনালোকে এই তিনিওটা ষ্টেপ সদায় কৰিব আৰু তাৰ পাছত আপোনালোকে সপ্তাহটোত যেতিয়াই সময় পায় এদিন হ'লেও এই ৰিমেডিটো লগাব এতিয়া আহক ফাৰ্ষ্ট ষ্টেপটো ষ্টাৰ্ট কৰোঁ ফাৰ্ষ্ট ষ্টেপটোত লাগিব আমাক এটা বাউল ল'লোঁ মই প্ৰথমতে তাৰপাছত ইয়াতে মই ল'ম অকণমান গাখীৰ এই গাখীৰতে মই ল'ম এতিয়া কেইটোপালমান গোলাপ জল আৰু গাখীৰ দুয়োটাই আমাৰ স্কিনৰ কাৰণে ভাল দুয়োটা লিকুইডে আমাৰ স্কিনখন ক্লিনিং কৰাত সহায় কৰিব দুয়োটাই খুব ভাল ক্লিনজাৰ হয় প্ৰথমতে আপোনালোকে এনেকৈ অলপ লগাই ল'ব মই মোৰ এই সোঁহাতটোকে কৰি দেখুৱাইছোঁ আপোনালোকক লগতে মুখতো আপোনালোকে মুখত হাতত পিঠিত ভৰিত সকলোতে কৰিব পাৰিব মই মুখ আৰু মোৰ হাতত কৰি দেখুৱাম এতিয়া আপোনালোকক লগাই লোৱাৰ পাছত আপোনালোকে 2 মিনিট মাছাজ কৰি দিব মোৰ মুখত মাছাজটো হৈ গৈছে এতিয়া মই হাতত কৰিম দুই মিনিট মাছাজ কৰাৰ পাছত আপোনালোকে ধুই পেলাব দুই মিনিট হৈ গ'ল মই এতিয়া হাতটো আৰু মুখখন ধুই ল'ম তাৰপাছত আপোনালোকক ছেকেণ্ড ষ্টেপ দেখাম ধুই ল'লোঁ ধুই লোৱাৰ পাছত মই এখন কটন কাপোৰেৰে হাতখন ধুনীয়াকৈ মচি ল'লোঁ আৰু মুখখনো মচি ল'লোঁ যাতে পানীখিনি শুকাই যায় হাতখন চুই আপোনালোকৰ ভাল লাগি যাব চফ্ট আৰু কোমল যেন লাগিব হাতখন মই আপোনালোকক এটা হাত দেখুৱাইছোঁ কিয় মই লাষ্টত আপোনালোকক ডিফাৰেঞ্চটো দেখুৱাম এই হাতৰ আৰু এই হাতৰ ডিফাৰেঞ্চটো দেখিলেহে আপোনালোকে গম পাব সেইকাৰণে মই এটা হাতহে কৰি দেখুৱাইছোঁ আৰু এনেদৰে আপোনালোকে ভৰিটো কৰিব এতিয়া ছেকেণ্ড ষ্টেপৰ কাৰণে আনিছোঁ পিঠাগুড়ি চাউলৰ গুড়া ল'লোঁ মই এচামুচ মই এচামুচ লৈছোঁ কাৰণ মই মোৰ মুখ আৰু হাত এটা হাতত কৰি দেখুৱাই আছোঁ আপোনালোকক সেইকাৰণে পৰিমাণটো কমাই লৈছোঁ আপোনালোকে যদি গোটেই
বডিতে করে পলিশিংটো তেতিয়াহলে আপোনালোকে পরিমাণটো সেই জোখত লব অলপ বহাই বহাই লব ইয়াতে মই মিক্স করিম এতিয়া আকো অলপ গাখির এয়া মিক্স করে লৈছো পেস্টটো এনেকুৱা কৰিব বেছি ঢিলাও নকৰিব বেছি টানো নকৰিব এয়া এনে ধৰণে কৰিব পেস্টটো এতিয়া মই প্ৰথমতে মুখতে লগাই দেখুৱাইছো আপোনালোকক দুইটা মিক্স কৰি 5 মিনিট মাসাজ কৰিব এনে কৰিলে কি হয় স্কাৰ্পটো যদি কৰে তেতিয়া হলে স্কিনত থকা জিবিলাক ডেড সেল সেই ডেড সেলবোৰ আঁতৰি যাব আৰু আমাৰ ছাল নতুন কৈ আহিব যেতিয়া নতুন কৈ ছাল আহিব সেই ছালটো খুব ধুনিয়া কোমল সফট আহিব প্ৰথমতে মই 5 মিনিট মুখত মাসাজ কৰিলাম তাৰ পাছত হাতত কৰি দেখুৱাম এতিয়া মই মোৰ হাতখনত কৰি দেখুৱাম এই স্কার্পটো করলে আপনার স্কিন খন লাইট হব মানে অকমান বগা দেখিব আর স্কিনের পর ডেড সেলবর আঁতরি যাব 5 মিনিট মাসাজ হয়ে গেল এতিয়া মই আকৌ এবার ধুই লম ধুই লওয়ার পাছত ইয়ার পিছর স্টেপটোত কি করো আপনার দেখাই আছো ধুই মেলি আহি গলো আকৌ মই মচি লৈছো এয়া হাতখন দেখি মোর নিজরে ভাল লাগি গেছে একদম সফট কোমল যেন লাগিছে মিহি যেন লাগিছে এতিয়া আহোঁ থার্ড স্টেপলৈ থার্ড স্টেপত কি কি লাগিব চাওঁ আহক থার্ড স্টেপত আমাক লাগিব মৌ মই মৌ ললোঁ আধা চামুচ এই মৌ আধা চামুচত মই মিক্স কৰিম এতিয়া এটুকুৰা নেমু নেমু প্ৰায় দুচামুচমান নেমু ৰস মিক্স কৰিব দুচামুচ নেমু ৰস মিক্স কৰি ল'ব আধা চামুচ মৌ লগত এইটো দুইটা বস্তু মিক্স কৰি ল'ব ইয়াতে আৰু এটা বস্তু মিক্স কৰিব পাৰে মই কৰিম আপোনালোকে যদি আছে কৰিব যদি আমাৰ এই আঙুলিৰ গাঁঠি এই গাঁঠি আঁঠুৰ গাঁঠি যদি কলা পৰি আছে বা কলা চামনি আছে তাত সেইবোৰ আঁতৰাবৰ কাৰণে আমি ইয়াতে মিক্স কৰিম এচামুচ দৈ আৰু আপোনালোকৰ ঘৰত যদি মৌ নাই বা মৌ আপোনালোকে স্কিনত লগাই বেয়া পায় তেতিয়াহলে তাৰ ঠাইত আপোনালোকে গ্লিচাৰিন ল'ব পাৰে এনেদৰে গ্লিচাৰিনো ল'ব পাৰে গ্লিচাৰিনেও আমাৰ ছালখন বহুত ধুনীয়া কৰে আমাৰ ছালখন হাইড্ৰেট কৰি ৰাখে আৰু ইয়াত থাকে হেলুৰনিক এচিড গতিকে হেলুৰনিক এচিডটো আমাৰ স্কিনৰ কাৰণে বহুত ভাল হয় আমাৰ স্কিনখন ইয়ং কৰি ৰখাৰ কাৰণে বহুত ভাল হয় হাইড্ৰেট কৰি ৰখাৰ কাৰণে ভাল হয় এইটো পেষ্টটো হৈ গ'ল এতিয়া মই প্ৰথমতে আগৰ দৰে মুখতে লগাই ল'ম তাৰ পাছত হাতত লগাই দেখুৱাম লগাই লোৱাৰ পাছত আপোনালোকে 5-7 মিনিট আকৌ এনেকৈ মাসাজ কৰিব মুখখনত মাসাজ কৰি হৈ গ'ল এতিয়া মই আপোনালোকক হাতখনত লগাই দেখুৱাম অহ 10 মিনিট মাসাজ কৰিব আৰু 10 মিনিটৰ কাৰণে ৰাখি দিব যদি সময় নাই আপোনালোকৰ 5-7 মিনিট মাসাজ কৰি 10 মিনিটৰ কাৰণে ৰাখি দিব 10 মিনিটৰ পাছত আপোনালোকে একদম ধুনীয়া ঠাণ্ডা পানীৰে হাতখন ধুই দিয়ক মুখখন ধুই দিয়ক বডিটো ধুই দিয়ক তাৰ পাছত আপোনালোকে স্কিনখন চাই ক'ব ৱাহ কি মজা কিমান সফট লাগিব আৰু এদিনতে দেখিব আপোনালোকৰ স্কিনখন অকণমান লাইট হৈছে কালাৰটো অকণমান লাইট হৈ গৈছে এনেদৰে যদি আপোনালোকে 7 দিন কৰে 7 দিনৰ পাছত দেখিব আপোনালোকৰ স্কিনখন মুখৰ স্কিনৰ লগত গাৰ স্কিন হাতৰ স্কিন ভৰিৰ স্কিন একদম মিলি গৈছে 10 মিনিট পাছত মই এয়া ধুই দিম ধুই দিয়াৰ পাছত আপোনালোকক এই হাতৰ আৰু এই হাতৰ ডিফাৰেঞ্চটো দেখুৱাই আছোঁ হাত ধুই আহিলোঁ মুখ ধুই আহিলোঁ মুখখন ধোৱাৰ পাছত আপোনালোকে মোৰ স্কিনখন চাওক কিমান ধুনীয়া শ্বাইনিং কৰিছে আৰু জিলিকি উঠিছে স্কিনখন প্ৰথম অৱস্থাতকৈ আৰু হাতটো চাওক এয়া হাত চাওক আৰু এইটো হাত চাওক ইয়াৰ পৰা ইয়ালৈকে মই মাসাজ কৰিছিলোঁ আৰু ইয়াত মই
তিনিটা ষ্টেপ লগাইছিলোঁ। এই তিনিওটা ষ্টেপ মই এইখিনি জেগাত লগাইছিলোঁ। এই জেগাখিনিৰ ডিফাৰেঞ্চটো চাওক আৰু এই হাতৰ ডিফাৰেঞ্চটো দেখিছেনে কিমান ডিফাৰেঞ্চ। ডিফাৰেঞ্চটো আপোনালোকে নিশ্চয় ধৰিব পাৰিছে চাগে, দেখি আপোনালোকে গম পাইছে চাগে কিমানেই ভাল হয়। গতিকে আপোনালোকে সকলোৱে লগাব একদম লাষ্টত, হাত চাত ধোৱাৰ পাছত বা গোটেই বডিটো ধোৱাৰ, গোটেই বডিত যদি কৰে গোটেই বডিটো ধোৱাৰ পাছত আপোনালোকে ভালকৈ ময়শ্চাৰাইজাৰ লগাব। ভিডিঅ'টো চাই নিশ্চয় ভাল পালে, যদি ভাল পাইছে তেতিয়াহ'লে সোনকালে সোনকালে আহক আৰু ছাবস্ক্ৰাইবটো কৰি থৈ যাওক। এনেদৰে বহুত ভিডিঅ' আনি আছোঁ আপোনালোকৰ বাবে, নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ। তেতিয়ালৈকে নমস্কাৰ, আজিলৈ আহোঁ।